বাক্সা জিলার বরমাত বৃহস্পতিবারে ব্যুরো অফ ইন্ডিয়ান স্ট্যান্ডার্ড চমুক BIS আর IIEর উদ্যোগত গ্রামাঞ্চলের উদ্যোগী সকলের এখন সজাগতা সভা অনুষ্ঠিত হয়। এই সভাত তামোল গছৰ পেলনীয়া ঢোকনাৰ পৰা কাহি বাটিকে আদি কৰি বিভিন্ন ব্যৱহাৰ্য সামগ্ৰী কিদৰে তৈয়াৰ কৰি স্বাৱলম্বী হ'ব পাৰি তাৰ ওপৰত বিতং ব্যাখ্যা আগবঢ়াই BIS আৰু IIEৰ উচ্চপদস্থ বিষয়াসকলে। বাক্সা জিলাৰ বৰমাত পোন প্ৰথমবাৰৰ বাবে শিক্ষিত নিবনুৱা উদ্যমী যুৱক যুৱতীসকলৰ মাজত সজাগতা সৃষ্টিৰ বাবে এই ধৰণৰ উদ্যোগ হাতত লোৱা বুলি বিষয়াসকলে মত ব্যক্ত কৰে। উদ্যোগী যুবক যুবতীসকল ইয়াৰ পৰা যথেষ্ট লাভৱান হ'ব পাৰিব। বৰমা মহাবিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা উক্ত অনুষ্ঠানত জিলাখনৰ ক্ষুদ্ৰ উদ্যোগীসকল উপস্থিত থাকে। তাৰমানে তামোলৰ যিটো প্লেট আছে, তামোলৰ প্লেটৰ আমাৰ এটা ষ্টেণ্ডাৰ্ড বনোৱাৰ ইয়াতে মই বনাই থাকোঁ বহুত, আমাৰ বৰপেটা আৰু এইফালে বাক্সাত। এইটোৰ কাৰণে আমি এটা ভাৰতীয় ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড এটা বনাইছোঁ, আগতে নাছিলে। আমাৰ গুৱাহাটীৰ পৰা এটা প্ৰপ'জেল গৈছিলে, ষ্টেণ্ডাৰ্ডটোৰ বিষয়ে বাৰু তেওঁলোকে ক'ব, আমাৰ যিজন এক্সপাৰ্ট চব আহিছে দিল্লীৰ পৰা। কিন্তু সেই ষ্টেণ্ডাৰ্ডটো আমি এটা বনাইছোঁ, এইটো এটা। আৰু দুটা হ'ল, আমাৰ এটা ছেকেণ্ড হ'ল, আমাৰ এটা গাইডবুক আছে ফৰ অৰ্গেনিক ফাৰ্মিং। চ' এই অৰ্গেনিক ফাৰ্মিং, এই দুটা বস্তুৰ ওপৰত আমি এটা এৱাৰনেছ কৰিছোঁ। বাকী আমাৰ এইটো আমাৰ IIEয়ে অৰ্গেনাইজ কৰিছে, কিমানমান উপস্থিত আছে মই ৰিকুৱেষ্ট কৰিছোঁ। আমাৰ যিটো তাৰমানে এইটো চাৰ্টিফিকেশ্যনত লাভটো কি হ'ব, যে কোনো বস্তু আমি যেতিয়া বস্তুটো বনাওঁ, এইটো মেনুফেকচাৰাৰে সি বস্তুটো বনাই আছে কিন্তু সি কোৱালিটিটোতো গম নাপায় যেতিয়ালৈকে আপুনি টেষ্টিং নকৰে। তো টেষ্টিং কৰিলে আপুনি তাতে কিমান মানে তাতে পানী কিমান চক কৰিব লাগে, কিমান তাৰ মাইক্ৰ'বায়'লজিকেল গ্ৰ'থ হ'ব লাগে, মাইক্ৰ'বায়'লজি মানে পেৰামিটাৰ আছে নে নাই, তো সেইবিলাক বস্তু যেতিয়ালৈকে আপুনি টেষ্ট নকৰে গম নাপায়। তো এই ষ্টেণ্ডাৰ্ডটো হ'লে আমি ষ্টেণ্ডাৰ্ডৰ বিষয়ে সিহঁতক যেতিয়া জনালোঁ, তো তেতিয়া সেইলৈকে সেইটোৰ বিষয়ে অলপ জানিলে। প্লাছ আপুনি ISI মাৰ্ক চাৰ্টিফিকেশ্যন যদি আমি কৰি দিওঁ, তেতিয়া আপুনি বাহিৰত যেতিয়া বিকিব, বাহিৰত বিকিলে এইটোৰ ওপৰত মানে আপোনাৰ এইটো ব্ৰেণ্ড ইমেজটো বাঢ়িব। আপুনি এইটো সেইটো রাজেশ বৈশ্যর রিপোর্ট, লোকেল 18, নলবাৰী।